হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ বৰপেটা ৰ'ডত আৰু বে বৰপেটা ৰোডৰ এখনি ব্যক্তিগত নাৰ্ছিং হোম যিটো বিতৰ্কই নেৰা হৈছে এইখন ব্যক্তিগত নাৰ্ছিং হোম এইখন নাৰ্ছিং হোমৰ নামেই হ'ল বিনাপানী নাৰ্ছিং হোম যিখন নাৰ্ছিং হোমত আজিৰ পৰা তেৰ দিন পূৰ্বে ইয়াতে এজনে সন্তান জন্ম লৈছিলে জন্ম হোৱাৰ পিছতে আজি তেওঁলোকে চিকিৎসা চলি থকাৰ অৱস্থাত কি কাৰণত ইয়াতে মৃত্যু ঘটিলে সেই সম্পৰ্কে জানিম এক চাঞ্চল্যকৰ সৃষ্টি হৈ আছে বৰপেটাৰত যিহেতু এইখন ব্যক্তিগত নাৰ্ছিং হোমতে দীৰ্ঘদিনৰ পৰা চলি আছে এক বিতৰ্ক যে এইখন নাৰ্ছিং হোমত কেনেকুৱা তেওঁলোকে চিকিৎসা চলাই আছে আৰু যিহেতু তেৰ দিন পূৰ্বে ইয়াতে সন্তান এজন জন্ম হৈছিলে জন্ম হোৱাৰ পিছতে আজি তেওঁৰ ইয়াত মৃত্যু ঘটিছে আৰু সেই সম্পৰ্কে আমি কথা পাতিম যিহেতু ঘৰৰ কিছু লোক আছে কি কয় আপুনি কি হল হল কালি আমি তার আগতে সাতাইশ তারিখে মর ডেলিভারি হয়েছিল তারিখে আগস্ট সাতাইশ তারিখ ডেলিভারি হওয়াতে দিন পিছত আমার ছুটি ছুটি দিয়াৰ পিছত আর এই ব্লাড টেস্ট দিছিল আর জন্ডিস টেস্ট দিছিল পাঁচ দিন পিছন তারপর একত্রিশ তারিখে সাতাইশ তারিখে হল ডেলিভারি হয়েছে একত্রিশ তারিখে আপনার এই হের দিছে এই দিছে টেষ্টটো দিয়াৰ পিছত একত্রিশ তারিখে টেস্ট কৰি আনি মানে ভট্টাচার্য সারক দেখাইছো আবেলি দেখাৰ পিছত এনেই চব কৈছে ঠিকেই আছে খালী জণ্ডিচ অলপ আছে তেৰ পইণ্ট ত্ৰিছ আছিল তাত থাকিব লাগে নিউবৰ্ণ বেবিৰ কিন্তু চৈধ্য আছিল চৈধ্য থকাতে ডাক্তৰে কৈছে যে একো নহয় এইটো মই ঔষধ দিলে ঠিক হৈ যাব ভট্টাচাৰ্য ছাৰ ভাত চাইল্ড স্পেচিয়েলিষ্ট জণ্ডিচৰছিল সাতদিনৰ দিন কালি মই টেষ্ট কৰি চাৰ ত লৈ গৈছিলো ঘৰত লৈ যোৱাৰ পিছত ডাক্তৰ কৈছে যে আগতে আছিল চৈধ্য লৈ আহিছোঁ হৈছে তাৰপিছত ডাক্তৰে ক'লাক যে মোক তাতে এডমিট কৰিব লাগিব এডমিট কৰিলে কিবোৰ হৈ যাবলৈ আহি মই এডমিশ্যন কৰাৰ পিছত মই ইয়াতে আইচিউত লৈ গেলাক আইচিউত কিবা কিবা পক'থেৰাপি নেকি কয় সেইটো সেইটো দিবা দিছে সেইটো দি দিছে তাৰপিছত মোটামুটি পাঁচটা চাৰে পাঁচটামান বজাত মই ইয়াতে এডমিশ্যন কৰাইছো মানে কণী পাঁচটামান বজাত এডমিশ্যন কৰাৰ পিছত দুই ঘণ্টা পিছত আৰু বেবীক আকৌ তাতে লৈ আহিছে দুট খা গাখীৰ খাবৰ কাৰণে গাখীৰ চাগে মই বেয়াকৈ খুৱাই দিছোঁ লৈ গৈছে আৰু ডেৰ ঘণ্টা পিছত আৰু আৰু লৈ আহিছে লোৱাৰ পিছত তেতিয়া বেবীৰ মায়েটো খাই আছেতো মই অলপ পিছত অলপ পিছত সোনকালে খাব লাগিব তেতিয়া কিয় অলপ সোনকালে খাই আছে অলপ পিছত লৈ আহক নহয় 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 তেতিয়া আৰু কান্দি আছে বেবীটো কান্দি থকাৰ পিছত লগে লগে অক্সিমিটাৰ লৈ আহিছে অক্সিমিটাৰ মাছ মাল লগে লগে ফিফটি ছিক্স আহি আছে অক্সিমিটাৰত পাল হেৰিটো অক্সিজেন নাছিল নাৰ্চে আছিল তাতে ভিতৰত আছিল নেকি নাজানো কিন্তু নাৰ্চে আহিছিলে নাছিলে আছিলে লৈ গেলাক লগতে যাওঁতে মোটামুটি আগৰ নিচিনা কৰি ফালাক তেতিয়া মই ভট্টাচাৰ্য ছাৰে ফোন কৰিলো যেতিয়া ঘৰত আছিল নেকি ফোন কৰিলো যে ছাৰ এনেকুৱা ঘটনাটো কমি যাই আছে বৰ্তমান এতিয়ালৈকে ঠিকেই আছিলে তেতিয়া অহা নাছিল তেতিয়া অহা নাছিল তেতিয়া অহা নাই কয় যে না হয় ঠিক হৈ যাব এইটো বেলেগ কিবা খাবাৰ কাৰণে হৈ হৈ আছে নেকি খোৱাটো বেছি হৈছে নেকি এইটো ঠিক হৈ যাব তাৰপিছত গ'লোঁ মই তাতে যোৱাৰ পিছত মোক দেখালাওঁ তাত ডাক্তৰে যে এই ছবি গ'ল নেকি আছিল সেই কয় যে না ঠিকেই আছে এতিয়া কিন্তু মানে এটা ঠিকই আছে ঠিক আছে পিছন মানে ঠিক আছে ঠিক আছে যে ঠিকই আছে তারপর আর মোটামুটি চারিটামান বাজার তিনটামান বাজার মানে বহি আস বহি আসুন মানে মানে চাই আসো যে কিনা দাওরাউরি লাগি আছে মানে ভাবি আস আইসিউ এটা বেবি আছে মোর বেবি ইন দাও কিনা হয়েছে মানে যাই চাই যে অক্সিজেন লেভেল মোটামুটি ফিফটির তলত নামি গেছে কেছে বেবি তোর হার্টর প্রবলেম আছে অমুক প্রবলেম আছে কই আছে মানে হার্টর প্রবলেম আছে কি এটা দাদাক মানে ফোন করছো দাদাক ফোন করার আমি মনে কে আছো যে ডক্টর তাতে কনসাল্ট কর কনচাল্ট কৰি আছো কৈ আছো মই কনচাল্ট কৰি আছো কনচাল্ট কৰিয়ে কৰিয়ে হেৰি কৰি আছো তাৰপিছত অলপ পিছতে ভট্টাচাৰ্য ছাৰ স্কুটি লৈ উঠাও গুচি গ'ল ভিতৰত গতিকে এতিয়াই বেলেগ বেলেগ বজাৰত লৈ যাব লাগিব ল'ব দিছিলে বৰপেটা মেডিকেল কলেজত বেৰপেটা মেডিকেল কলেজত ল'ব দিছিলে মই কৈ আছো বৰপেটা মেডিকেল মই গুৱাহাটী লৈ যাব পাৰোঁ হেৰি কৰিব গুৱাহাটীত বহুত দেৰি হৈ যাব বহুত বহুত হেৰি হৈছে ইমান আধা ঘণ্টা মূৰতে মোক এনেকুৱা কৰি দিলে চিৰিয়াছ কালিলৈকে ঠিকে আছিল যেতিয়া ডাক্তৰ আহি চাই গেলা কালি মানে কালি যেতিয়া ৰাতি আঠটাত যেতিয়া ৰাতি বতাহজাৰ চাৰিআাৰ পৰা গুচি গল মই ছাৰক কলো ছাৰ কেনেকুৱা হয় ঠিকে আছে কালিলৈকে কিয় হৈ যাব

ঠিক এইদৰে মই যিগৰাকী সন্তান আছিলে তেওঁৰ মই মানে তেওঁৰ পিতৃ তেওঁৰ পিতৃয়ে আমাক ভাষ্য দিলে আৰু তাৰপিছত আপোনালোকে দেখুৱাইছে এই ভিতৰৰ দৃশ্যসমূহ মই দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু এই ভিতৰত দেখিছে আপোনালোকে কেচ কাউণ্টাৰ পৰা আৰু এখনকৈ ইয়াৰে নাৰ্ছিং হোমৰ লোক আছে তেওঁলোকৰ পৰা জানিম কি কয় দাদা আপুনি কি নাৰ্ছিং হোমত কি আপুনি নহয় আপুনি কি নাৰ্ছিং হোমত কি আপুনি নহয় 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 আপুনি নাৰ্ছিং হোমত কি নহয় নহয় আপুনি যদি অলপ আগতে কৈ আছিলে কিবা কিবি আপুনি কি নাৰ্ছিং হোমত কি আপুনি নহয় নহয় আপুনি নাৰ্ছিং হোমৰ কি

আৰু ঠিক এইদৰে দেখিছে আপোনালোকে একাংশ ইয়াতে যি যিসকল এইখন নাৰ্ছিং হোমতে পাৰ্টনাৰশ্বিপ আছে তেওঁলোকে দেখিছে যে তেওঁলোকে বুজনি দিয়ে ডক্টৰৰ বুজনি নহয় তেওঁলোকে নিজাববীয়াকৈ তেওঁলোকে বুজনি দিয়ে যে ইয়াতে কি হৈছে কি হোৱা নাই কিন্তু এতিয়া আমি দেখিছোঁ কোনো ডক্টৰ নাই আমাক দেখা পায় এতিয়া আমি আহি উপস্থিত হৈছিলোঁ ইয়াতে এইখন ব্যক্তিগত নাৰ্ছিং হোম বিনামানী নাৰ্ছিং হোমত অহাৰ পিছতে দেখিছে কোনো ডক্টৰ নাই আমাৰ আগত কোনো ডক্টৰ এতিয়া তেওঁলোকে কথা ক'বলৈ পৰা নাই কাৰণ তেওঁলোকে ডক্টৰে তেওঁলোকৰ নিজৰ দুখ এটা আছে বুলি তেওঁলোকে মানি লৈছে আৰু দেখিছে আপোনালোকে মই ভিতৰৰ দৃশ্যসমূহ দেখুৱাইছোঁ কিন্তু ইয়াতে কোনো ধৰণৰ ডৰ আমি পোৱা নাই কিন্তু যিহেতু ইমান ডাঙৰ নাৰ্ছিং হোম এখন ব্যক্তিগত নাৰ্ছিং হোম এই নাৰ্ছিং হোমত যিহেতু ডক্টৰ থাকিব লাগে টুৱেণ্টি ফ'ৰ ইন্টু ছেভেন কিন্তু এই চৌবিছ ঘণ্টাৰ ভিতৰত এতিয়া দেখিছে আপোনালোকে ৰাতিপুৱা ভাগত আমি আহি উপস্থিত হৈছোঁ কিন্তু ইয়াতে ডক্টৰ নাই কিয় নাই ডক্টৰ এক প্ৰশ্ন উঠিছে ইয়াতে